বিষ্ণু ৰাভা, এতিয়া কিমান ৰাতি? তুমি সাৰে আছা? সাৰে আছো আমি, আৰু সাৰে আছে প্ৰীতি। বিহুৰ তলিত চিফুং বাঁহীৰ কৰুণ সুৰ, বড়ো গাভৰুৰ নাচনৰ তাল ভাগে, জনতাৰ চকুৰ পানীৰে পুৰে। মাজনিশা কোনে ৰাজালিয়েদি আক্ষেপ কৰি যায়, বিষ্ণু ৰাভা নাই? নিজান চেলত তুমি সাৰে আছা, সাৰে আছে ক্ৰু ইটাৰ দেৱাল, বন্দী তোমাৰ কণ্ঠৰ ঘূৰ, নাচোনৰ লয়লাস। তুমি সাৰে আছা, সাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি। বিষ্ণু ৰাভা, এতিয়া কিমান ৰাতি? বিহু পথাৰত ৰৈ আছো আমি, ৰৈ আছে এয়া মনোৰমা সখী। ৰাজপথ জুৰি নৱ উন্মেষ ধ্বনি, হেজাৰ জনৰ অবিৰাম কুৰুলি। সকলোৰে মুখ প্ৰশ্নমুখৰ আজি বিহু ৰাতি। কাৰাগাৰৰ দ্বাৰ কেতিয়া মুকলি হ'ব? বন্দীৰ সৃষ্টিয়ে কেতিয়ানো প্ৰাণ পাব? প্ৰাণহীন আজি গীত মাত সুৰ, প্ৰাণহীন বিহুতলী। বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা, সঁচা আবেগৰ ৰোল। মাজনিশা কোনে মৰিশালী জুৰি চিঞৰি উঠে, কল্লোল বন্ধু জীৱনৰ কল্লোল। দাস কেপিটেল, 11 পৃষ্ঠা বাকী। মাজনিশা কোনে ত্ৰিনয়ন পঢ়ে, পোহৰ পোহৰ উদয়াচলত ৰবি। নৱ জীৱনৰ প্ৰৱেশদ্বাৰত ইতিহাস ৰল সাক্ষী। বিষ্ণু ৰাভা, আকৌ তুলিকা লোৱা। ইটাৰ দেৱালত আঁকি যোৱা সেই ছবি, যি ছবিত ফুটে হেজাৰ শিল্পীৰ উত্থান, অখ্যাত জনৰ আশা আবেগৰ ৰোল। ইটাৰ দেৱালত জিলিকি উঠিছে দাস কেপিটেলৰ সপোন। শেষ নিশা কোনে ৰাজপথেদি ৰিঙিয়াই কৈ যায়, অখ্যাত জনৰ ভুল লাগি হ'ল হেঙুল খাইতাল ৰঙা। তুমি সাৰে আছা, আৰু সাৰে আছে তোমাৰ তুলিকা, জীৱনৰ চিৰসখী। তুমি য'ত আছা সৰু কাৰাগাৰ, থিয় একোখন ইটাৰ দেৱাল। আমি য'ত আছো বৰ পোতাহাল, শত নাক পাশে বন্ধা। তোমাৰে আমাৰে বিহু সন্মিলন হবলৈ বেলি নাই। হিয়া হালধিৰে দেহ মন ধুই আমি গোট খাম নৱ জীৱনৰ পুৱা। বিষ্ণু ৰাভা, হোৱা ঘূৰণীয়া বেলি, ৰঙা মুখ ফুটে সঁচা আবেগত মুক্তিৰ কপনি। শেষ নিশা সেয়া অখ্যাত জনৰ সমদল সমাগত, সমস্বৰে ফুটে পোহৰ পোহৰ জীৱনৰ জয়ধ্বনি।